বিপিএফৰ কান্ধত উঠি 2024ত বৰুভূমি জয়ৰ সপোন দেখিছে নেকি বিজেপিয়ে? ইউপিপিএল থকাৰ পিছতো বিপিএফৰ সমৰ্থন লাগে বিজেপিক। মনেদি বিচাৰিম যে বিপিএফে আমাক ছাপোৰ্ট কৰক। আমাৰ লগত যেতিয়া বিধায়িনী দলত আছে, আমি বিচাৰিম যে তেওঁলোকে আমাক ছাপোৰ্ট কৰক। কিন্তু মই অনুৰোধ কৰিম যে আপোনালোকে আমাক ছাপোৰ্ট কৰক, নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ছাপোৰ্ট কৰক। কেৱল বিজেপিয়ে নহয়, বিটিআৰত তেল পানীৰ সম্পৰ্ক থকা ইউপিপিএলেও মুখ্যমন্ত্ৰীৰ আহ্বানক সমৰ্থন জনালে। কিন্তু বিপিএফে নাকচ কৰিছে মুখ্যমন্ত্ৰীৰ আহ্বানক। আমাৰতো এটা সৰু ৰাজনৈতিক দল, লিমিটেড টু বিটিচি, গতিকে সেই দলৰ সমৰ্থনটো ডাঙৰ দলবিলাকে বিচাৰিব, বিজেপিও বিচাৰিব, কংগ্ৰেছো বিচাৰিব, চিপিএমও বিচাৰিব, চবেই বিচাৰিব। বিপিএফৰ উপসভাপতি খাম্ফা বৰগৈয়াৰীয়ে স্পষ্ট ভাষাৰে ক'লে, বিজেপি কংগ্ৰেছ কাৰো লগতে মিত্ৰতা নহ'ব। বিপিএফ হিচাপে আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ যে আমি কাৰো লগত এলায়েন্স নকৰোঁ, বিজেপিৰ লগতো আমি এলায়েন্স নকৰোঁ, কংগ্ৰেছৰ লগতো আমি এলায়েন্স নকৰোঁ। যাৰ বাবে ভাগ্ৰামা মহিলাৰীৰ নেতৃত্বত বিপিএফ দলে বিটিআৰৰ দুয়োটা লোকসভা সমষ্টিতে প্ৰাৰ্থী দিবলৈ সাজু। ইণ্ডিপেণ্ডেণ্টলি আমি খেলিম দুয়োটা সমষ্টিতে, কক্ৰাঝাৰ সমষ্টি আৰু দৰং ওদালগুৰি সমষ্টিটো আমি কেণ্ডিডেট দিম। এই মুহূৰ্তত বিপিএফৰ বাবে সাহস হৈ আহিছে ইউপিপিএল আৰু বিজেপিৰ পৰা ঘূৰি যোৱা নেতা কৰ্মীসকল। সমৰ্থন মানে তেখেতসকলে যেনেকৈ ঘূৰি আহিছে সেইটো দেখি পেলাই আমাৰ 100% বিশ্বাস হ'ল যে আগন্তুক এম পি ইলেকশ্যনত বিপিএফ আৰামত জিকি যাব। সূত্ৰ অনুসৰি প্ৰমোদ বড়োৰ নেতৃত্বত ইউপিপিএলে বিটিআৰৰ অবড়ো ভোটাৰৰ কাষ চপাত চূড়ান্তভাৱে ব্যৰ্থ হৈছে, যাৰ পৰিপ্ৰেক্ষিতত বিজেপিয়ে মন্ত্ৰী বিধায়কৰ দীঘলীয়া তালিকা প্ৰস্তুত কৰি পূজাৰ বতৰতে লৰালৰিকৈ পঠিয়াবলৈ বাধ্য হৈছে। ভাগ্ৰামা নাহে, ইউপিপিএলৰো স্থিতি সবল নহয় আজিৰ তাৰিখত। এতিয়া এনে সময়ত 2024ত বৰুভূমিত বিজেপিৰ ট্ৰাম্প কাৰ্ড কি হ'ব সেয়া হ'ব লক্ষণীয়। কোকৰাঝাৰৰ পৰা ৰবিৰাম বৰগৈয়াৰীৰ সহযোগত কেমেৰা পাৰ্চন বিনয় কলিতাৰ সৈতে লক্ষ্যজিৎ গোহাঁই, ৰিপৰ্ট এনকে টিভি।